নমস্কাৰ ৰিপৰ্টাৰ ৰেগনেণ্টৰ সমূহ দৰ্শক স্বাগতম জনাই ষ্টুডিঅ'ত মই সুস্মিতা। টি টুৱেণ্টি ক্ৰিকেট আৰু ফিফা বিশ্বকাপৰ উন্মোচনৰ পিছত ভাৰতত আৰম্ভ হৈছে হকী বিশ্বকাপ। এই বিশ্বকাপৰ প্ৰথম চাৰিখন মেচ সমাপ্ত হৈছে। প্ৰথমখন খেলত আৰ্জেণ্টিনাই দক্ষিণ আফ্ৰিকাক এক গ'লত পৰাস্ত কৰে। দ্বিতীয়খন খেলত অষ্ট্ৰেলিয়া বনাম ফ্ৰান্সৰ মাজত অনুষ্ঠিত হৈছিল, য'ত অষ্ট্ৰেলিয়াই ফ্ৰান্সক একপক্ষীয়ভাৱে 8 গ'লত পৰাস্ত কৰিবলৈ সক্ষম হয়। তৃতীয়খন খেলত ইংলেণ্ড বনাম ৱেলছৰ মাজত অনুষ্ঠিত হৈছিল, য'ত ইংলেণ্ডে জয়লাভ কৰে। ইফালে চতুৰ্থখন খেলত ঘৰুৱা দল ভাৰতে স্পেইনক 2 গ'লত পৰাস্ত কৰে। অৰ্থাৎ প্ৰথম দিনাৰ খেলত বিজয়ী দলসমূহ হৈছে আৰ্জেণ্টিনা, অষ্ট্ৰেলিয়া, ইংলেণ্ড আৰু ভাৰত। উৰিষ্যাত অনুষ্ঠিত হোৱা বিশ্বকাপৰ প্ৰথম মেচখনত ভাৰতে অমিত ৰোহিদাস আৰু হাৰ্দিক সিঙৰ গুৰুত্বপূৰ্ণ সহায়ত স্পেইনক পৰাস্ত কৰে। ভাৰতে 15 জানুৱাৰীত বিশ্বকাপৰ দ্বিতীয়খন মেচত ইংলেণ্ডৰ বিৰুদ্ধে মুখামুখি হ'ব। উল্লেখ্য যে প্ৰতিযোগিতাখনৰ গ্ৰুপ ডিত ভাৰতৰ লগত স্পেইন, ৱেলছ আৰু ইংলেণ্ড আছে। ভাৰতে 15 জানুৱাৰীত বিশ্বকাপৰ দ্বিতীয়খন মেচত ইংলেণ্ডৰ বিৰুদ্ধে মুখামুখি হ'ব। উল্লেখ্য যে প্ৰতিযোগিতাখনৰ গ্ৰুপ ডিত ভাৰতৰ লগত স্পেইন, ৱেলছ আৰু ইংলেণ্ড আছে। প্ৰতিটো গ্ৰুপত শীৰ্ষস্থানত থকা দলকেইটা কোৱাৰ্টাৰ ফাইনেললৈ অগ্ৰসৰ হ'ব। আনহাতে ভাৰতে অন্তিমবাৰৰ বাবে বিশ্বকাপৰ খিতাপ অজিত পাল সিঙৰ নেতৃত্বত 1975 চনত দখল কৰিছিল। ভাৰতে 1971 চনত ব্ৰঞ্জ আৰু 1973 চনত ৰূপৰ পদক জয়ী কৰিছিল। নিউজ ডেস্ক, ৰিপৰ্টাৰ ইগনে নিউজ।